আমাৰ ঘৰটো য'ত আছিলে তাৰে একদম মানে ৱালৰ লগতেই, ৱাল বুলি নকয় তেতিয়া মানে বাৰী এখন আছিলে আমাৰ। বাৰীখনত মানে কোনো ধৰণৰ বেৰ যে থাকে এনেকুৱা বেৰ নাছিলে। বাৰীখনতে আমাৰ বাৰীখনতে এটা চিনেমা হল আছিলে, বাঁহৰ চিনেমা হল। আচলতে আগতে কেতিয়া ভবা নাছিলোঁ যে মই এনেধৰণে মানে আমাৰ সাংস্কৃতিক লাইনটোৰ লগতে জড়িত হ'ম, এজন ব্যৱসায়ী হ'ম বুলি ভাবি থৈ দিছিলোঁ। আমাৰ দেউতাৰ যিহেতু এটা প্ৰিণ্টিং প্ৰেছ আছে, প্ৰেছটোৰ লগতে জড়িত হ'ম বুলি ভাবিছিলোঁ। আৰু তাৰ ভিতৰত জাগীৰোডত ড্ৰাইফিছ মাৰ্কেট এখন আছে, মই তাতো ব্যৱসায় আৰম্ভ কৰিছিলোঁ। কিন্তু হঠাৎ যেন চক্ৰটো সলনি হৈ গ'ল, নাটকৰ প্ৰতি মোহ বাঢ়ি গ'ল, অভিনয়ৰ প্ৰতি লোভ বাঢ়ি গ'ল, ঠিক তেনেদৰে আহি পেলাই জড়িত হৈ পৰিলোঁ এই লাইনটোৰ লগত। আপোনাৰ ডিৰেকশ্যনৰ যদি কথা কোৱা যায়, আপোনাৰ কাৰণে সকলোতকৈ চেলেঞ্জিং ছবি কোনখন আছিল, যিখনত আপুনি খুব কষ্ট পাইছিল ডিৰেকশ্যন কৰোঁতে, মানে যথেষ্টখিনি চেলেঞ্জ আছিল? মানে জানমণিখন আমি ফিচাৰ ফিল্ম হিচাপে কৰিছিলোঁ, জানমণি সেইখন এখন সুন্দৰ ছবি আছিলে। আৰু তাৰপিছত যিখন আছিলে আমাৰ দূৰদৰ্শন এটি যন্ত্ৰ, এটা খুবেই সুন্দৰ কাহিনী হিমাংশু প্ৰসাদ দাসৰ গল্পৰে আছিলে। মই ভাবিছোঁ ভবাব যে সেইটো এটা টাৰ্ণিং পইণ্ট আছিলে মোৰ লাইফৰ বুলি, আৰু মই নিজেও মানে খুব সুখী সেই ছবিখন কৰি। আপুনি যিহেতু অসমীয়া চলচ্চিত্ৰ জগতত আপুনি বহুতো নায়ক বনালে, বহুতো খলনায়ক বনালে, আপুনি এই যে ৰাজেশ ভূঞাই আজি যে ইমান এটা নামৰ আপোনাৰ নামটো এটা ব্ৰেণ্ড প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল, ৰাজেশ ভূঞাই ৰাজেশ ভূঞাৰ নামটোক যিটো ব্ৰেণ্ড প্ৰতিষ্ঠা কৰিলে, তাৰ আগৰ কাহিনীখিনি কি আছিল, কেনেদৰে ৰাজেশ ভূঞাই আহিলে? কাৰণ সকলো মানুহে এটা ষ্ট্ৰাগল থাকে। ধন্যবাদ অৰূপ। প্ৰথমতে ক'বলৈ গ'লে মই এজন সাধাৰণ ল'ৰাই আছিলোঁ, নাটক চিনেমা ভাল পাইছিলোঁ, মোৰ ঘৰ জাগীৰোডত, আৰু আমাৰ ঘৰটো য'ত আছিলে তাৰে একদম মানে ৱালৰ লগতেই, ৱাল বুলি নকয় তেতিয়া মানে বাৰী এখন আছিলে আমাৰ। বাৰীখনত মানে কোনো ধৰণৰ বেৰ যে থাকে এনেকুৱা বেৰ নাছিলে। বাৰীখনতে আমাৰ বাৰীখনতে এটা চিনেমা হল আছিলে, বাঁহৰ চিনেমা হল, সেইবিলাক টুৰিং চিনেমা হল আছিলে আগতে, চামচুল হুদাৰ চিনেমা হল এটা আছিলে। তে এই পৰিৱেশটো মই এটা মানে মই জনা বুজা হোৱাৰ পৰাই, ক্লাছ ফ'ৰমানৰ পৰা ফাইভমানৰ পৰা সেই পৰিৱেশটো মই দেখি আহিছোঁ চিনেমা। তেনেকৈ হয়তো মই চিনেমাৰ প্ৰতি আকৃষ্ট হৈছিলোঁ। তাৰপিছত মই যেতিয়া হাই ছেকেণ্ডেৰী কৰোঁ মই জাগীৰোড মহাবিদ্যালয়ত, তেতিয়া মই নাটকৰ লগত জড়িত হওঁ জাগীৰোড মহাবিদ্যালয়ৰ কাৰণে। তাৰপিছতে জাগীৰোডৰ আমাৰ নাট্যগুৰু আছিলে তৰুণ তালুকদাৰ ছাৰ, তেওঁৰ লগত মই নাটক আৰম্ভ কৰোঁ। তাৰপিছত পৰ্যায়ক্ৰমে নাটক কৰোঁতে কৰোঁতে মই এজন এনেকুৱা এজন ব্যক্তি লগ পালোঁ যিজনক মই গুৰুৰ স্থান দি ৰাখিছোঁ, অজিত বৰঠাকুৰ নগাঁৱৰ, তেওঁক লগ পালোঁ। তেওঁক লগ পোৱাৰ পিছতে মোৰ গোটেই জীৱনৰ লক্ষ্য, জীৱনধাৰা গোটেইখিনি সলনি হৈ পৰিলে। তেওঁক লগ পাই মই তেওঁৰ লগত 9 বছৰ কাল নগাঁৱত নাটক চৰ্চা কৰিলোঁ। তাৰপিছত আস্তে আস্তে চিৰিয়েল চিনেমা তেনেকৈ জড়িত হৈ পৰিলোঁ। আৰু মই আচলতে আগতে কেতিয়া ভবা নাছিলোঁ যে মই এনেধৰণে মানে আমাৰ সাংস্কৃতিক লাইনটোৰ লগতে জড়িত হ'ম, এজন ব্যৱসায়ী হ'ম বুলি ভাবি থৈ দিছিলোঁ। আমাৰ দেউতাৰ যিহেতু এটা প্ৰিণ্টিং প্ৰেছ আছে, প্ৰেছটোৰ লগতে জড়িত হ'ম বুলি ভাবিছিলোঁ। আৰু তাৰ ভিতৰত জাগীৰোডত ড্ৰাইফিছ মাৰ্কেট এখন আছে, মই তাতো ব্যৱসায় আৰম্ভ কৰিছিলোঁ। কিন্তু হঠাৎ যেন চক্ৰটো সলনি হৈ গ'ল, নাটকৰ প্ৰতি মোহ বাঢ়ি গ'ল, অভিনয়ৰ প্ৰতি লোভ বাঢ়ি গ'ল, ঠিক তেনেদৰে আহি পেলাই জড়িত হৈ পৰিলোঁ এই লাইনটোৰ লগত। আৰু জড়িত হোৱাৰ পৰাই নিজৰ সৰ্বোচ্চ দি পেলাই কাম কৰিবলৈ চেষ্টা কৰিছোঁ। যেতিয়া মই এছিষ্টেণ্ট কৰি আছিলোঁ, প্ৰত্যেকটো কথা যাতে ডাইৰেক্টৰক মই সন্তুষ্ট কৰি ৰাখিব পাৰোঁ, মোৰ কামৰ জৰিয়তে মোক দিয়া দায়িত্বখিনি যাতে মই নিয়াৰিকৈ পালন কৰিব পাৰোঁ, তাৰ চেষ্টা কৰিছিলোঁ। আৰু তেনেদৰে আগবাঢ়ি বাঢ়ি আহি আজি এইটো অৱস্থা পাইছোঁ, আজি এইটো অৱস্থাত পাইছেহি। ৰাজেশ ভূঞাৰ প্ৰথম আপোনাৰ যদি পৰিচালনাৰ কথা, আপুনি যিহেতু ক'লে আপুনি নাটকত অভিনয় কৰিছিল বা নাটকৰ ক্ষেত্ৰখনত প্ৰথম অৱস্থাৰ পৰা আপুনি জড়িত হৈ আছিল, কিন্তু অভিনয় যিটো পৰিচালনাৰ ক্ষেত্ৰৰ কথা যদি সুধোঁ, আপুনি তেতিয়া অভিনয় কৰিছিল নে পৰিচালনাৰ? প্ৰথমতে মই অভিনয় কৰিছিলোঁ, অভিনয় কৰিছিলোঁ, অভিনয় কৰিছিলোঁ, কলেজত অভিনয় কৰিলোঁ। তাৰপিছত জাগীৰোড নাট্য দলতো মাঘৰ বিহু ভোগালী বুলি এখন ওৱান নেক প্লে হৈছিলে, সেইখন কৰিলোঁ। তাৰ জৰিয়তে মই নগাঁও গ'লোঁ, তাতো অভিনয় কৰিলোঁ। মানে নাটকত অভিনয় কৰা, ওৱান নেক প্লে কম্পিটিশ্যনবোৰ জইন কৰা আছিলে, সেইখিনি সময়ত মোৰ মানে খুব এটা আনন্দৰ কথা। আৰু সদায় সদায় নতুন নতুন দল লগ পাওঁ, নতুন নতুন অভিনেতা দেখোঁ, অভিনয় দেখোঁ, তে সকলোকে অবজাৰ্ভ কৰোঁ, তেনেদৰে শিকি গৈছিলোঁ। প্ৰথম অভিনয়তে গৈছিলোঁ মই, তাৰপিছত পৰ্যায়ক্ৰমেহে লাহে লাহে মই ছবি পৰিচালনা বা ডিৰেক্টৰ হিচাপে আপুনি লাহে লাহে কামবোৰ কৰা ষ্টাৰ্ট কৰিলে। প্ৰথম আপোনাৰ ছবি হিচাপে আমি যদি কওঁ, মানে যিটো আমি ৰূপালী পৰ্দাৰ বুলি কওঁ, ৰূপালী পৰ্দাৰ যদি বাদ দিওঁ, আমি আগত চলিছিল আমাৰ কি VCD খুব চলি আছিল, চিৰিয়েল আছিলে, চিৰিয়েল আছিলে, মেগা চিৰিয়েলবিলাক আছিল, ধাৰাবাহিকবিলাক। আপোনাৰ প্ৰথম যাত্ৰাটো ক'ৰ পৰা আৰম্ভ হ'ল? মোৰ প্ৰথম যাত্ৰা আৰম্ভ হৈছিলে চিনেমাৰ জৰিয়তে, চিনেমা আমাৰ
চন্দ্ৰমুৰীৰ এখন চিনেমা আছিলে ৰণাংগিনী, ৰণাংগিনী, সেইখনত মোক কাষ্ট কৰিছিলে তেওঁ এটা নিগেটিভ চৰিত্ৰত। সেই চৰিত্ৰটো কৰিছিলোঁ প্ৰথম মোৰ আৰম্ভণি চিনেমা, চিনেমাৰ আগতে নাটক বাৰু, প্ৰথম চিনেমা। সেইখনত আপুনি অভিনয় কৰিছিল? সেইখনত মই অভিনয় কৰিছিলোঁ। আৰু পৰিচালক হিচাপে আপোনাৰ? পৰিচালনা হিচাপে মই প্ৰথম পৰিচালনা কৰিছোঁ মই এখন ছবি মায়া, মায়া এন কে প্ৰডাকশ্যনৰ আছিলে, মই আৰু পবিত্ৰ মাৰ্ঘেৰিটা আমি দুয়ো যুটীয়াভাৱে এইখনৰ পৰিচালক হিচাপে আছিলোঁ মায়া। মায়া তাৰপিছতহে ক্ৰমান্বয়ে, তাৰপিছতহে মই ভি চি ডি আৰম্ভ কৰিছোঁ, তাৰপিছত মই চিৰিয়েল আৰম্ভ কৰিছোঁ। এতিয়া যদি আমি আপোনাৰ যদি চিনেমাৰ লিষ্টখন যদি চাবলৈ যাওঁ, কালি মই চাই আছিলোঁ আপোনাৰ লিষ্টখন, ইমান দীঘল এখন লিষ্ট, জানমণিৰ পৰা আৰম্ভ কৰি অঞ্জনাৰ পৰা আৰম্ভ কৰি আপোনাৰ দূৰদৰ্শন এটি যন্ত্ৰৰ পৰা আৰম্ভ কৰি আপোনাৰ উৰণীয়ামন, আপোনাৰ ভিডিঅ' ফিল্ম আছিলে, ভিডিঅ' ফিল্ম আছিলে যেতিয়া সেই সময়ত, যেতিয়া ভি চি ডি চলি আছিল, কাৰণ সেইটো টাইমত আমি যদি জানমণি অঞ্জনাৰ যদি আমি না যেতিয়া নামবিলাক ল'বলৈ যাওঁ, সেইবিলাকত আমি দেখোৱেই পৰিচালনা ৰাজেশ, জানমণি অঞ্জনা জোনবাই, জোনবাইৰ পৰা আৰম্ভ কৰি উৰণীয়া মনৰ পৰা আৰম্ভ কৰি আপোনাৰ উন্মনা মনৰ পৰা আৰম্ভ কৰি ৰাংঢালীৰ পৰা আৰম্ভ কৰি আপোনাৰ ডিৰেকশ্যনৰ যদি কথা কোৱা যায়, আপোনাৰ কাৰণে সকলোতকৈ চেলেঞ্জিং ছবি কোনখন আছিল, যিখনত আপুনি খুব কষ্ট পাইছিল ডিৰেকশ্যন কৰোঁতে, মানে যথেষ্টখিনি চেলেঞ্জ আছিল? মানে তেনেকুৱা ধৰণৰ মানে আশা পুহি ৰাখিছোঁ কৰিবলৈ, আৰু নিশ্চয় প্ৰথম ছবিখনে কথাই ক'ব লাগিব, দেৱবৰ্গতিকে যথেষ্ট বিশ্বাস ৰাখি পেলাই মোক আৰু পবিত্ৰ মাৰ্ঘেৰিটাৰ ওপৰত সেই ছবিৰ দায়িত্ব অৰ্পণ কৰিছিলে, গতিকে সেইটো এটা ডাঙৰ চেলেঞ্জ আছিলে মোৰ কাৰণে, ডাঙৰ চেলেঞ্জ আছিল। আৰু সেইখনৰ পৰা আপুনি আহি আৰু জীৱনৰ কোনখনক আপুনি বেছি টাৰ্ণিং পইণ্ট বুলি ভাবে, যে এইখন ছবি কৰাৰ পিছত আপুনি ক্ৰমাগতভাৱে ইখনৰ পাছত সিখন ছবিৰ বা তেওঁলোকৰ প্ৰযোজকসকলে আপোনাৰ লগত যোগাযোগ কৰিছে? ছবিৰ ক্ষেত্ৰত প্ৰযোজক সদায় আহে দেই, নাহে পৰে, প্ৰায় সদায় এটা ফোন থাকে ছবি প্ৰযোজকৰ ক্ষেত্ৰত। কিন্তু মই ভাবোঁ যে জানমণিখন আমি ফিচাৰ ফিল্ম হিচাপে কৰিছিলোঁ, জানমণি সেইখন এখন সুন্দৰ ছবি আছিলে, আৰু তাৰপিছত যিখন আছিলে আমাৰ দূৰদৰ্শন এটি যন্ত্ৰ, এটা খুবেই সুন্দৰ কাহিনী হিমাংশু প্ৰসাদ দাসৰ গল্পৰে আছিলে, মই ভাবিছোঁ, মই ভাবোঁ যে সেইটো এটা টাৰ্ণিং পইণ্ট আছিলে মোৰ লাইফৰ বুলি, আৰু মই নিজেও মানে খুব সুখী সেই ছবিখন কৰি, সেইখন ছবি কৰি। আচ্ছা, ছবিখনৰ কাহিনীও ভাল আছিল, কিন্তু দূৰদৰ্শন এটি যন্ত্ৰ খুব ধুনীয়া কাহিনী, চৰিত্ৰবিলাকো খুব ধুনীয়া আৰু সংলাপো খুব ধুনীয়া আছিল, গাঁৱৰ পটভূমিত আৰু এখন দূৰদৰ্শনৰ এটা মানে টিভি এটাক লৈ যিটো কাহিনী আৰম্ভ হৈছে, নষ্টালজিক হৈ পৰে সকলো, নষ্টালজিক সকলোৱে মানে নিজৰ গাঁৱৰ জীৱনক সেই 90 দশকৰ বা 80 দশকত টিভি চাবৰ কাৰণে মানুহবিলাকে, আমি গাঁৱত সেই পৰিৱেশটো আমি পাই আহিছোঁ, মানে আমাৰ সেই একে অৱস্থা আছিলে, তেনেদৰে টিভি এটাত মানে চিনেমা এখন চাবৰ কাৰণে কিমান দৌৰা দৌৰি, মানে এটা টিভিত চাবৰ কাৰণে, মহাভাৰত ৰামায়ণ চাবৰ কাৰণে, বিশেষকৈ দেওবাৰটোত বহুত এটা ভিৰ হৈ যায়, দেওবাৰটোত মানে ৰাতিপুৱাৰ পৰা চিডিউল থাকে, কেতিয়া কি হ'ব কি নাই, একদম চিত্ৰহাৰলৈকে, কিবা শুক্ৰবাৰে চিত্ৰহাৰ আহিছিলে, আগতে চিত্ৰহাৰ চিৰিয়েল আহিছিলে দুপৰীয়া সময়ত, সেই তেনেকুৱা ধৰণৰ এটা ব্যস্ততা হৈ পৰিছিলে। তে হিমাংশুৰ গল্পটো খুবেই ভাল লাগিল, আৰু তাকে মানে আমি ৰূপালী পৰ্দাত চিত্ৰ দিবলৈ সক্ষম হ'লোঁ।